Hello viewers, welcome to iCreation. আজি আমি আহিছো এটি বৃহৎ waterfall যেটো লখিমপুৰ জিলাৰ হিমলুগুৰিত অৱস্থিত। আমি সেই waterfallলৈ যাবৰ বাবে প্ৰস্তুতি চলাই আছো। মোৰ লগত আৰু 4জন বন্ধু যাবৰ বাবে প্ৰস্তুত হৈ আছে। গতিকে ভিডিওটো শেষলৈকে চাই থাকিব। আমি আজি আকৌ এবাৰ আহি আছো Sunajuli Sesaলে গা ধুবলে। আমি সকলোৱে আহি আছো। এয়া দেখাইছো অকল আমি খুচকাই গৈ আছো একেলগে। এয়া আপোনালোকক দেখাইছো সকলো গৈ আছে আগে আগে, মই গৈ আছো পাছে পাছে। মেন ভইচে চল দেই, মেন ভইচে চল। আমি বহুত দুঃসাহসিক অভিযানত আহি আছো। ঘৰলৈ চাগে ঘূৰি নাযাবও পাৰোঁ, ঠিক নাই। আৰু বেলেগ কিবা দি আছে আৰু ঘৰলৈ এতিয়া যাব পাৰোঁ। আমি গৈ আছো এতিয়া আপোনালোকৰ এটা জেগা দেখুৱাম। এইফালে ৰ'দ আৰু সেইফালে গোটেই আন্ধাৰ, ৰাতি হোৱা নিচিনা লাগিব। সেয়া আমি আপোনালোকক দেখুৱাইছোঁ। সেয়া আমি সোমাই গৈছোঁ জেগাটোলৈ, আপোনালোকে চাব। আপোনাৰ সূৰ্যটো একদম এচক, সম্পূৰ্ণ সূৰ্যটো লুকাই গৈছে। ইমানেই ওখ পাহাৰ, আপোনাৰ ভাবিব নোৱাৰা এটা একদম। এইপিনে আপোনাৰ সূৰ্য পোহৰ পৰি আছে, এইপিনে আপোনাৰ সম্পূৰ্ণ সূৰ্য পোহৰ নাই, মানে অলপ ছাঁ মানে আৰু। চ' আমাৰ বন্ধুসকলে ফটো তুলি আছে। ব'লক আমি এই দুটা পাহাৰৰ মাজে মাজে গৈ থাকি আপুনি এজনী ছোৱালীৰ সন্ধানত আমি গৈ থাকোঁ। ব'লক আহক। আমি এতিয়া মানে যোনটো ৱাটাৰফল তালৈ যাম, কিন্তু বহুত মানে দ আছে, জেগাটো বহুত দ। আমি তেনেকৈ যাবলৈ চেষ্টা কৰিম, কিন্তু জেগাটো বহুত দ আছে। তথাপি আমি তেনেকৈ যিমান পাৰোঁ ভিতৰলৈ সোমাই যাব চেষ্টা কৰিম, আপোনালোকক দেখুৱাব চেষ্টা কৰিম। আপোনালোকে চাই থাকিব। আহি গৈ আছে, আমি পানী বাঢ়ি গৈ আছে। এয়া কঁকাললৈকে পানী পৰিছে। আমি একদম মানে ভিতৰলৈ আহিলোঁ। চেঁচাৰ পৰা পূৰা 10-15 কিলোমিটাৰ ভিতৰলৈ আহিলোঁ। ভিতৰত বহুত মানে দ পানী আৰু পাহাৰ, মানে আমি ফালি ফালি আহি আছোঁ। বহুত ভিতৰুৱা জেগা। পানী বাঢ়ি বাঢ়ি গৈ আছে। পানী বহুত। এয়া আমাৰ চবৰে অৱস্থা বেয়া। আমি হাতত ধৰি আহি আছোঁ। এইকেইটা গা ধুই পূৰা পানীত সোমাই গৈছে। সাঁতুৰিছে। পানী কমিছে, ৰ'বাহে ৰ'বা, লগে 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 পানী সেইটো আমি পাই গ'লো।
আমাৰ ডেষ্টিনেশ্যন ৱাটাৰফল। আমি গৈ আছোঁ আৰু আমি আগবাঢ়ি গৈছোঁ। বৰষুণ পূৰা দি আছে, বৰষুণ দি আছে। আমি তথাপিও আগবাঢ়ি গৈ আছোঁ। এইটো আৰু এটা ৱাটাৰফল। আগত আছে ৱাটাৰফলটো, এই একদম বহুত ডাঙৰ। এইটো আগতকৈও বহুত ডাঙৰ। এয়া আপোনালোকে দেখিছে, বৰষুণ পাই গা ধুব গৈছে। পানী বহুত। ইয়াত ইমান দূৰ অহাটো সম্ভৱ নহয়, তথাপিও আমি যিমান পাৰিছোঁ চেষ্টা কৰিছোঁ। পাহাৰ ফালি ফালি আমি পালোহি। আমিও এতিয়া গা ধুব যাম, সকলোৱে এটা এটাকৈ। লেটছ গো! তো ব'লক আমি যাওঁ। যেতিয়া পানী বেছি হয় আমি গৈ আছোঁ ওপৰলৈ। এয়া আমাৰ আজি জাৰ্ণি শেষ হৈছেগৈ। আমি শেষ পৰ্যায়ত পাইছোঁহি। আমি তাৰপৰা ওলালোঁ। এতিয়া আমি যাব ওলাইছোঁ। আমি আছোঁ চেঁচাৰ চেণ্টাৰত। সকলোখিনি হৈ গ'ল। আমাৰ কাপোৰ চাপোৰ আকৌ পিন্ধিলোঁ, চেঞ্জ কৰিলোঁ। আমি এতিয়া যাব ধৰিছোঁ। লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো কেনেকুৱা হয় ক'ব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব।